Welcome back to my YouTube channel. So guys, এতি আমি যাবলৈ লৈছো আমাৰ দিশাং মুখত আজি মহোৎসৱৰ দ্বিতীয় কাৰ্যসূচী হয়। So যথেষ্ট মানুহ আহিছে আজি ৰাতি নাইট ফাংচন চলিব। আমাৰ ইণ্ডিয়াৰ সিংগাৰ পৱনদীপ ৰাজনক তেখেতক নিমন্ত্ৰণ কৰা হৈছে। So আজি নাইটত তেখেত গান গাব। So সুন্দৰ উপভোগ কৰিব আপোনালোকে আমাৰ লগত। গানৰ ঘূৰে ঘূৰে এনেকৈ নাচিম আৰু। কেনেকৈ নাচিম? এনেকৈ নাচোনে, বিহু নাচোনে, কি নাচো, নাচিম আৰু ধামাকা হ'ব। চাই থাকিব। তো বলক তেনেহ'লে আপোনালোকে আমাৰ লগত চাই গৈ থাকক। চাওক, মই ফাইনেলি আহি পালোঁ আৰু চাওক একদম যথেষ্ট মানুহ আহিছে নহয়, দৰ্শক যথেষ্ট দৰ্শক আহিছে, একদম গেটত একদম ভিৰ হৈ গৈছে, হাঁ ভিৰ হৈ গৈছে, টিকেট কাটি আছে আৰু একদম ভিতৰ ভাগত একদম অনুষ্ঠান চলি আছে, একদম গান গাই আছে আৰু পৱনদীপ আহি পাইছে অলপ আগতে আৰু মই যিমান পাৰোঁ আপোনালোকক দেখুৱাম। চ' সুন্দৰ উপভোগ কৰিব আপোনালোকে আমাৰ লগত। ফিৰিলে একদম উমা, বহুত ভাল লাগিল, বহুত বেছি ভাল লাগিল, কাৰণ আমি টিকেট একো কাটিব নাপালোঁ, কাৰণ আমি এজন ইউটিউবাৰে আমাক ফ্ৰী টিকেট দি দিছে। চ' ভাল লাগিছে, বহুত যথেষ্ট ভাল লাগিছে, আমাৰ পৰা পইচা একো লোৱা নাই, আমাক ফ্ৰীকৈ উমাবলৈ আৰু চাওক আপোনালোকে যথেষ্ট দৰ্শক আহিছে, যথেষ্ট দৰ্শক আহিছে। চ' পৱনদীপ আহি পাইছে। Yeah.
Thank you.
এতিয়া আমি যাবলৈ লৈছোগে আৰু আমাৰ অনুষ্ঠানো সমাপ্ত হল আৰু আপোনালোকে যথেষ্ট উপভোগ কৰিলে সাগে আমাৰ লগত আৰু কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাব যথেষ্ট মানুহ আহিছিলে যথেষ্ট মানুহৰ সমাগম হৈছিলে আৰু এতিয়াও মানুহ আছে আৰু আগৰ ভিডিঅত আপোনালোকক দেখুৱালো আমাৰ দিচাংমুং মহোৎসৱৰ পৰিৱেশখিনি আৰু আজিৰ অনুষ্ঠানৰ পৰিৱেশ কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব তো তেনেহ'লে নেক্সট এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।